মিছন ফ্লাড ফ্ৰীক লৈ তৎপৰ গুৱাহাটী পৌৰ নিগম। প্ৰতিদিনাই গুৱাহাটীৰ ভিন্ন স্থানত চলিছে GMCৰ ছুপাৰ চাকাৰ। গুৱাহাটীখনক কৃত্ৰিম বানমুক্ত কৰাৰ বাবে পুৱাই কৰ্মক্ষেত্ৰত নামিছে GMCৰ বিষয়া কৰ্মচাৰী। ছুপাৰ চাকাৰেৰে নিষ্কাশন কৰোঁতে বোকাৰ মাজৰ পৰা ওলাইছে ফ্ৰিজ, বাথৰুমৰ পুৰণি কোমোড, চকী, মেজ, বিচনা, টিভি। ইয়াতে লক্ষ্মীজান আজি চাফা কৰি থাকোঁতে টিভি, ফ্ৰিজ, সোফা, হেলমেট, টেবুল, চেয়াৰ এই সকলো সামগ্ৰী ইয়াতে পাইছোঁ। ৰাজধানী চহৰ গুৱাহাটীক কৃত্ৰিম বানপানীৰ পৰা মুক্ত কৰাৰ সংকল্পৰে মহানগৰীৰ বিভিন্ন প্ৰান্তত গুৱাহাটী পৌৰ নিগমে চলাইছে নলা নৰ্দমা নিষ্কাশন। বাৰিষাৰ পূৰ্বে গুৱাহাটীৰ জলমগ্ন হোৱা অঞ্চলসমূহৰ নলা নৰ্দমাৰ লগতে নদী, জান-জুৰি সকলোতে পৰিষ্কাৰ শেষ কৰাৰ লক্ষ্য স্থিৰ কৰি লৈছে গুৱাহাটী পৌৰ নিগমে। পৌৰ নিগমৰ জ্যেষ্ঠ বিষয়াৰ উপস্থিতিত হাতীগাঁৱৰ লক্ষ্মীজানত ছুপাৰ চাকাৰেৰে চলিছে নলা পৰিষ্কৰণৰ কাম। নলা নিষ্কাশন কৰোঁতে উদ্ধাৰ হোৱা সামগ্ৰী দেখা পাই হতভম্ব পৌৰ কৰ্মচাৰী। আমাৰ সচেতন ৰাইজসকলক মই আপোনালোকৰ মাধ্যমৰ যোগেদি অনুৰোধ কৰিব বিচাৰিম যাতে তেওঁলোকে যিসকল তেওঁলোকৰ ঘৰত উৎপাদন হোৱা জাবৰ জোঁথৰ যাতে নলা নৰ্দমাত নেপেলায়। আপোনালোকৰ যোগেৰে মহানগৰবাসীক আহ্বান জনাম, মহানগৰবাসী দায়বদ্ধ হওক। আমাৰ যিখিনি হাউচ হোল্ড কালেকশ্যনৰ ব্যৱস্থা আছে সেইখিনি ব্যৱস্থা তেওঁলোকে উপলব্ধ কৰক আৰু আমি গুৱাহাটী পৌৰ নিগমে আমাৰ দায়িত্ব সম্পূৰ্ণ নিষ্ঠাৰে পালন কৰি থাকিম আৰু মহানগৰবাসীক আহ্বান জনাম তেওঁলোকে যাতে য'তে ত'তে এনেকৈ জাবৰ নেপেলায়, ড্ৰেইনবিলাকত যাতে এনেকৈ জাবৰ নেপেলায়। কেতিয়াবা কি হয়, মানুহে ঘৰত বৰিং কৰে, বৰিঙৰ মাটিটো মানে তেওঁলোকে নদীত পেলাই দিয়ে বা ড্ৰেইনত পেলাইও দেখা যায়। এতিয়া কি হয়, তেওঁলোক আমাৰ GMC ফালৰ পৰা এনেকুৱা কিছুমান সুবিধা আছে যে কোনোবাই যদি বৰিং কৰে আমাৰ সুবিধাসমূহ ল'ব। অফিচ, স্কুল ছুটিৰ সময়ত গুৱাহাটীৰ বাহিৰলৈ ধুনীয়া ঠাইলৈ হাজাৰ হাজাৰ টকা খৰচ কৰি ফুৰিবলৈ যোৱা গুৱাহাটীবাসীৰ সীমাৰ নলাৰ এই অৱস্থা। চাওকচোন নলাৰ অৱস্থা কি। যদি এনেদৰেই সকলো সামগ্ৰী নলাত পেলোৱা হয় তেন্তে বাৰিষাৰ সময়ত কৃত্ৰিম বান নোহোৱাৰ কিবা কাৰণ আছে নেকি? বাৰে বাৰে পৌৰ নিগমে অভিযান চলাইছে, ৰাইজক সজাগ হ'বলৈ বিভিন্ন ঘোষণা কৰিছে, কিন্তু নাই, আজিও একাংশ লোক সজাগ নহয়, যাৰ পৰিণতিত বাৰিষাৰ দিনত এজাক বৰষুণত নলাবোৰ পোত খায় আৰু পানী বাট পথ ঘৰ দুৱাৰৰ ভিতৰলৈ সোমাই যায়। এয়াই নেকি আজিৰ মহানগৰীৰ শিক্ষিত নাগৰিকৰ প্ৰকৃত চৰিত্ৰ? পৌৰ নিগমক দোষ দিলেই নহ'ব, দায়িত্ব গুৱাহাটীবাসীৰো। এয়া জানো একাংশই নিজৰ ঘৰৰ পৰা পেলোৱা সামগ্ৰীৰে পোত খোৱা লক্ষ্মীজান নহয়? চাওক এই দৃশ্য, প্ৰায় ৩-৪ ফুট পৰ্যন্ত বোকা, তাৰ মাজত ঘৰৰ পৰা পেলোৱা আৱৰ্জনা। এয়াই আমাৰ একাংশ সচেতন নাগৰিকৰ কাম। এই পৰিষ্কৰণৰ জৰিয়তে গুৱাহাটীৰ জলমগ্ন হোৱা অঞ্চলসমূহ ৰক্ষা পৰিব বুলি GMC আশাবাদী। মহানগৰীত যিসকল নলা নৰ্দমা আছে সকলো নলা নৰ্দমাত আমাৰ কাম চলি আছে। বাহিনীত চলি আছে, বৰলুত চলি আছে, GS ৰোডত চলি আছে, GNB ৰোডত চলি আছে, সকলোতে আমি সমান্তৰভাৱে কাম কৰি গৈ আছোঁ। কিন্তু কিমান দিনলৈ? যোৱা বছৰো কৰা হৈছিল নিষ্কাশন, কিন্তু এতিয়া 4 ফুট আৱৰ্জনা। মুঠতে এনেদৰেই নিজেই নিজৰ বিপদ মাতিছে মহানগৰবাসীয়ে। ভিডিঅ' জাৰ্নেলিষ্ট নীলোৎপলৰ সৈতে বিকাশ অধিকাৰী ৰিপৰ্ট, প্ৰাগ নিউজ।